এইফালে যোৱা অমৰা গছ, এতিয়া আজি অমৰা খাম। ভিডিঅ'টো চাই থাকিব আৰু অকণ পিছতকৈ মই ঠাইত যদি গৈ আছোঁ, ভিডিঅ'টো সেইকালে চাই থাকিব। প্লেটটোত থৈ লওঁ, সেইফালে ক'ৰবাত এনেকৈ গৰুৱে খাই ওলাব, নহ'লে ভাল জেগাত থৈ লওঁ। যোৱা অমৰা গছ, এতিয়া অমৰা পাৰিম। আৰু এইফালে কদৈ আছে, কদৈ এটা আনিব লাগিব, তাৰপিছত খাব লাগিব আজি ভালদৰে। মই এতিয়া পাম, আপুনি চাই থাকিব। মই এতিয়া অমৰা পাৰিম, আপুনি চাই থাকিব। পিতরাদি ফুরা এটি মন উন্মাদ হই হেপাহর বিচরণ, ধুপি ধুপি তরালি ফুরা এটি মন উন্মাদ হই হেপাহর বিচরণ। এফালে এয়া মরা হয়ে গেল, আর এফালে এয়া নিমখ জলকীয়া, এটা খাওঁ বলক। এতিয়া খাওঁ বলক নহয়, আপোনালোকে চাব মই খাম। এতিয়াতো দিবলৈ হেৰি নাই, একো ব্যৱস্থা নাই, চাই থাকিব আৰু। আজি খাব লাগিব ভালকৈ, এইটো একদম এনেকৈ মহাই ভালকৈ মহাই দিলোঁ। আৰু এইফালে আনিব খাব নেকি, দিয়া ব্যৱস্থা নাই, আপুনি বাদ দিয়ক, আপুনি চাই থাকক। খোৱা যে আমাৰ ঘৰত আহি যাবা, আমাৰ ঘৰটো দুজনী চিনি পোৱা, আমাৰ ঘৰত আহি যাব, একদম খাই গৈ যাব। পিছফালে গছ আছে, সেইজোপা সেই আছে, একদম লাগিছে, একদম খাই যাব। এইফালে এইটো কথা দেখিলে হাঁহৰ মাত শুনি আছিল যে আপোনালোকে, এই হাঁহৰ মাতটো আমাৰ ঘৰৰ কিনাৰতে গঁৰালত বান্ধি থোৱা আছে। মুকলি কৰি দিয়া নাই, ওচৰত ধান আছে, সেইবাবে মুকলি কৰি দিয়া নাই, সেইকাৰণে পেক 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 কৰি আছে। আপোনালোকে সেইটো মিলাই ল'ব আৰু। আৰু এইকেইটা থাকিলে কেইটামান খালোঁ, চাৰি পাঁচটামান, তাৰপিছত কিবা থাকক একদম। মাহঁতে খাবলৈ নহ'লে ভণ্টিয়ে খাব, নহ'লে কোনোবা খাই যদি খাব কাৰণে থৈ দিম, এইবোৰ ওচৰতে টেবুলতে থৈ দিছোঁ। সেইফালে চাওক চাওক আৰু মেথা ভাল জেগাত গৈছোঁ, ভিডিঅ'টো সেইফালে চাই থাকিব। এতিয়া লাইক নাই যদি লাইক কৰক, কমেণ্ট কৰক, সকলো কৰি দিব। আৰু এইফালে এটা ওলাই আহিলোঁ চব, এইটো হৈছে ঢলপুৰ ৰাস্তা, মানে ঢলপুৰ নাযাওঁ, অকণমান এইফালে সোমাই দিম, ভিডিঅ'টো সেইফালে চাই থাকিব। অকমানি পৃথিবীর অকমান যাত্রা, শিখরে হেপাহি অনুমান যাত্রা, যে নাকি আঁকি জানে মনে করা অভিমান। এতিয়া গাঁৱৰ মাজত সোমাই দিলোঁ, এইফালে চব কেমেৰাটো লৈ দিছোঁ। তাৰপিছত কিমান ধুনীয়া পৰিৱেশ, দূৰ দূৰ পথাৰ, ধান কাটি আছে এফালে গোটেই পথাৰত। আপোনালোকে ভাবিছে তাকে মই ক'লৈ আহিছোঁ, নে এটা ড্ৰেছ এযোৰ দিবলৈ আহিছোঁ, ড্ৰেছযোৰ নিছিলোঁ লাচি দিবৰ কাৰণে, তাতে উভাই দিওঁগৈ। সেয়া চক, এইফালে এইটো নামঘৰ, এইফালে মন্দিৰ এটা আছে, এই ওচৰ মানুহ কয়, এইফালে সোমাই যাম, কাপোৰটো দিয়াওঁ, তাৰপিছত আকৌ লগ পাইছোঁ। এতিয়া কাপোৰযোৰ দি আহিলোঁ,
আৰু এতিয়া সাজ পিঠা লাগে, মানে ভণ্টি বাৰ্থডে আছে, ভণ্টি বাৰ্থডেলৈ সাজ পিঠা লাগে, সাজ পিঠা সাজ থ'বলৈ আপোনালোকে চিনি পায় সাজ পিঠা বুলি। এতিয়া সাজ পিঠা লওঁ মানুহৰ ঘৰত যাওঁ, তাত সাজ পিঠা লওঁ, তাৰপিছত ঘৰ যাওঁ। এইফালে এয়া সাজ পিঠা পাই গ'লোঁ, চব 10 টকা লৈ আহিছিলোঁ। এতিয়া সাজ থ'ব লাগিব, আপোনালোকৰ চিনি পায় চিনি নোপোৱাবিলাকে কৈ দিছোঁ, এইটো হৈছে এটা সাজ বনোৱা, এটা মিছাজাতীয় মদ বনোৱা বস্তু। এতিয়া ঘৰ যাওঁ, ঘৰত গৈ অকণ বজাৰখন আমাৰ আহিবলৈ, আজি বজাৰ আছে, বজাৰখন দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া লৈ এতিয়া গৈ থাকোঁ। যাত্রা যেনা কিয়া কি জান।